নমস্কাৰ বন্ধুসকল, বেজবৰুৱা ডিজেল ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আজিৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু হৈছে টু ষ্ট্ৰোক ডিজেল ইঞ্জিনে কেনেকৈ কাম কৰে। তেনেহ'লে বন্ধুসকল চাওঁচোন আহক টু ষ্ট্ৰোক ডিজেল ইঞ্জিন এটাই কেনেকৈনো কাম কৰে। যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে বন্ধুসকল প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টো লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰে যেন এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ইয়ৰ লেটেষ্ট নটিফিকেশ্যন। এতিয়া প্ৰথম কথা হ'ল যে ষ্ট্ৰোক মানে কি। ইঞ্জিন এটা ষ্ট্ৰোক বুলিলে এটা পিষ্টনে চিলিণ্ডাৰৰ ভিতৰত মুভিং কৰা ডিষ্টেঞ্চটোকে বুজি পাওঁ। এতিয়া আমি এই ভিডিঅ'টোৰ জৰিয়তে পিষ্টনটোৱে মাত্ৰ দুবাৰ আপ এণ্ড ডাউন কৰিয়েই কেনেকৈ কাৰ্য সম্পাদন কৰে জানিব পাৰিম। চাওক, যেতিয়া ইঞ্জিনটোৰ লগতে পিষ্টনটোৱে মুভ কৰে তেতিয়াই ইঞ্জিনৰ ব্লোৱাৰে ফ্ৰেছ এয়াৰসমূহ চিলিণ্ডাৰ ভিতৰলৈ কম্প্ৰেছ কৰে আৰু ঠিক 5 মুহূৰ্তত পিষ্টনটোৱে যেতিয়া তলৰ পৰা ওপৰলৈ মুভ কৰে তেতিয়াই ইনকামিং এয়াৰসমূহ কম্প্ৰেছ কৰে আৰু পিষ্টনটো যেতিয়াই TDCত অৱস্থান কৰে লগে লগে ইনজেক্টৰে ফুয়েল স্প্ৰে কৰে আৰু ব্লাষ্ট হৈ পিষ্টনটো তললৈ মুভ কৰায়। সেই সময়তে ইনলেট পৰ্টটো পিষ্টনে আনকভাৰ্ড কৰে আৰু ফ্ৰেছ এয়াৰসমূহ চিলিণ্ডাৰৰ ভিতৰত ইনটেক হয় আৰু স্কেভেঞ্জিঙৰ দ্বাৰা জ্বলা গেছসমূহ এক্সজষ্ট ভেলভৰ সহায়ত বাহিৰ হয়। তাৰ পাছৰ পৰাই এই প্ৰক্ৰিয়াটো স্বয়ংক্ৰিয়ভাৱে হ'বলৈ আৰম্ভ কৰে। ইয়াৰ পৰা আমি এটা কথা বুজিলোঁ যে টু ষ্ট্ৰোক মানে ওৱান পাৱাৰ ষ্ট্ৰোক ফৰ ওৱান ৰিভলিউশ্যন অফ দ্য ক্ৰেংকশ্যাফ্ট।